নমস্কাৰ পিকেছ এডুকেশ্যন চেনেললৈ স্বাগতম জনাইছোঁ এইটো ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ বাবে পণ্ডিত জৱাহৰলাল নেহেৰুদেৱৰ দোহাৰি বাক্য তেনেহ'লে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক পণ্ডিত জৱাহৰলাল নেহেৰু এক নম্বৰত লিখিম আমি পণ্ডিত জৱাহৰলাল নেহেৰু আছিল স্বাধীন ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰী তাৰপিছত দুই নম্বৰত লিখিম ওঠৰশ ঊনব্বৈ চনৰ চৈধ্য নৱেম্বৰ তাৰিখে এলাহবাদত জৱাহৰলাল নেহেৰুৰ জন্ম হয় তাৰপিছত তিনি নম্বৰত লিখিম শিশু দিৱস প্ৰতি বছৰে চৈধ্য নৱেম্বৰ তাৰিখে পালন কৰা হয় তাৰপিছত চাৰি নম্বৰত লিখিম পণ্ডিত জৱাহৰলাল নেহেৰুক আমি সকলোৱে নেহেৰু খুৰা বুলি কওঁ তাৰপিছত পাঁচ নম্বৰত লিখিম আমি তেওঁৰ পিতৃৰ নাম আছিল মতিলাল নেহেৰু আৰু মাতৃৰ নাম আছিল স্বৰূপ ৰাণী নেহেৰু ছয় নম্বৰত লিখিম আমি ঊনৈছশ পঁচপন্ন চনত ভাৰত চৰকাৰে তেওঁলৈ দেশৰ সৰ্বোচ্চ সন্মান ভাৰত ৰত্ন প্ৰদান কৰে তাৰপিছত সাত নম্বৰত লিখিম আমি পণ্ডিত জৱাহৰলাল নেহৰুদেৱে শিশুসকলক বৰ ভাল পাইছিল তাৰপিছত আঠ নম্বৰত লিখিম ঊনৈছশ ছয়ষষ্ঠি চনৰ সাতাইছ মে' তাৰিখে জৱাহৰলাল নেহেৰুদেৱৰ মৃত্যু হৈছিল তাৰপিছত ন নম্বৰত লিখিম পণ্ডিত জৱাহৰলাল নেহৰুদেৱে প্ৰধানমন্ত্ৰীৰ পদ একেৰাহে সোতৰ বছৰলৈ কাৰ্যনিৰ্বাহ কৰিছিল তাৰপিছত দহ নম্বৰত লিখিম আমি এই বিশেষ দিনটোতে নেহেৰুদেৱৰ প্ৰতি সন্মান আৰু শ্ৰদ্ধা জ্ঞাপন কৰা হয় আজিলৈ ইমানেই ধন্যবাদ